Hello everyone. Drawingforkidsimages Emerge Blog channel to Prabhu Hokoluke, Punarbar Moy, Oinota video, Sagatam Zanesu. Arumoi video to Azi, Kisuman drawing Luisu, Zikini drawing Amar Betai, Horute Oka, Class 4 Pibotoka. আৰু এই ড্ৰয়িং কিনি সেলফত জাপ জাপ হৈ ভৰ্তি হৈ আছে মই ভাবিলো এনেদৰেটো থাকিলে বেয়াই হৈ যাব গতিকে আপোনালোকৰ আগত অলপমান শেয়ার কৰোঁ যেটো আপোনালোকেও চাই ভাল পাব আৰু আপোনালোকৰ শিশুসকলৰ বাবেও প্ৰয়োজনীয় হ'ব কিছুমানটো ছবি বিচাৰি আবাতৰি খায় বা কিছুমান কিতাপো কিনিবলগীয়া হয় গতিকে মই এনেদৰে শেয়ার কৰোঁচোন আপোনালোকৰ শিশুসকলৰ বাবে যত বহুতখিনি ছবি আপোনালোকৰ শিশুসকলৰ বাবে পাব আৰু যদিও আপোনালোকে ভাল পায় তেখেত আপোনালোকেও এটা লাইক কৰিব কমেন্ট কৰিব ভিডিওটো চাই আৰু এনেদৰে কিছুমান ভিডিও ড্ৰয়িংৰ ভিডিও মই আগতেও দিছো মোৰ চেনেলৰ জৰিয়তে আপোনালোকক ৰেচিপিও দেখুৱাও মেখেলা চাদৰ দেখুৱাও হেণ্ড এমব্ৰইডাৰি কৰা দেখুৱাও আৰু ফেন্সি ডিজাইনৰ মেখেলা চাদৰ দেখুৱাও বিভিন্ন ডিজাইনৰ বিভিন্ন প্ৰণালীৰ ৰেচিপিও বনাই দেখুৱাও ফুলৰ ভিডিও দেখাওঁ আপোনালোকক সকলোখিনি শ্বেয়াৰ কৰোঁ আজি সেইকাৰণে ড্ৰয়িঙৰ ভিডিঅ' দেখাইছোঁ আৰু আগতেও ড্ৰয়িঙৰ ভিডিঅ' মোৰ প্লেলিষ্টত আছে আপোনালোকে চেক কৰিলে পাব আৰু কেনভাছ অঁকা আছে সেইখিনিও চেক কৰিলে পাব আপোনালোকৰ শিশুসকলৰ বাবে প্ৰয়োজন হ'ব আৰু মই ব্লগো বনাওঁ ব্লগ কিমান ভাল হয় নাজানো তথাপিতো আপোনালোকৰ আগত অকণমান ব্লগ বনাই দেখাবলৈ চেষ্টা কৰোঁ আনৰ ভিডিঅ' মই কেতিয়াও শ্বেয়াৰ নকৰোঁ যদি ভাল লাগে আপোনালোকে আঁকোৱালি ল'ব আৰু মৰম দিব কিমান সুন্দৰ কল্পনা চাওকচোন নিশাৰ এটা দৃশ্য য'ত জোন তৰা আকাশত নীলা আৰু চাংঘৰ জোনৰ পোহৰত এয়া সুন্দৰ এটা পৰিৱেশ ভাল লাগিছে নহয়নে চাই ভিডিঅ'টো চাই শেষত এটা কমেণ্ট কৰিব আৰু এটা লাইক কৰিবলৈ নাপাহৰিব আৰু যদি মোৰ চেনেললৈ আজি কোনোবা নতুনকৈ এই ভিডিঅ'টো চাবলৈ আহিছে তেখেতসকলে ভিডিঅ'টো চাই ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু কাষতে থকা বেল বটন টিপি অল কৰি থৈ যাব আৰু মই সদায় বেলেগ বেলেগ মানে ভিডিঅ' দিওঁ সকলোখিনি আপোনালোকে উপভোগ কৰিবলৈ পাব আৰু আহকচোন পিছৰখিনি চাওঁ এই ছবিবিলাক ৱাটাৰ কালাৰ অইল পেষ্টেল এনেদৰে কিছুমান কালাৰেৰে সম্পূৰ্ণ কৰিছে ইয়াৰ পাছত মই পেঞ্চিল শ্বেডিঙৰ কিছুমান ভিডিঅ' আপোনালোকলৈ লৈ আহিম